ঋণ লৈ মুদিক দেখাব এশ কোটি টকীয়া বিহু। এইবাৰ এশ কোটি টকীয়া বিহু পাতিব অসম চৰকাৰে। ধাৰত পুত গ'লেও কি হ'ব, বিহুটো অসমৰ জাতীয় উৎসৱ। 1,30,000 কোটি টকাৰ ঋণত পুত খাই থকাৰ পাছতো ফেব্ৰুৱাৰীত পুনৰ 800 কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে। ঋণত পুত খাই থকাৰ পাছতো নিৰ্বাচনৰ জয়ৰ অংকত মগ্ন বিজেপি শাসিত অসম চৰকাৰে দিনক দিনে হিতাধিকাৰী সৃষ্টি কৰি ঋণৰ বোজা বঢ়াইহে গৈ আছে। কেৱল ভোট লাভৰ স্বাৰ্থতে অসমৰ জনসাধাৰণৰ মূৰত ঋণৰ বোজা দি ব্যয় সংকোচনৰ কোনো ব্যৱস্থাই হাতত লোৱা নাই চৰকাৰখনে। ঋণ লৈ টকাসমূহ অসমৰ দৰে এখন কৃষিপ্ৰধান ৰাজ্যত কৃষিখণ্ডত বিনিয়োগ কৰি অসমৰ অৰ্থনীতি টনকিয়াল কৰাৰো কোনো পৰিকল্পনা নাই এইখন চৰকাৰৰ। ৰাজহুৱা খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠান নতুনকৈ স্থাপন কৰি ৰাজভঁৰাল টনকিয়াল কৰাৰো কোনো ধৰণৰ পৰিকল্পনা নাই চৰকাৰখনৰ। ইয়াৰ বিপৰীতে যিসমূহ ৰাজহুৱা খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠান আছে সেইসমূহ ব্যক্তিগত খণ্ডলৈ ঠেলি দিয়াৰহে পক্ষপাতিত্বত আছে চৰকাৰখন। নতুন উদ্যোগ, নিবনুৱাসকলৰ বাবে নতুন কৰ্মসংস্থাপন সৃষ্টি কৰাৰ বিপৰীতে চৰকাৰে ঋণ লৈ সৃষ্টি কৰিছে হিতাধিকাৰী আঁচনি। শেহতীয়াকৈ গিনিজ বুকত ৰেকৰ্ড গঢ়াৰ দোহাই দি মোদীক বিহু দেখুওৱাৰ লগতে 2024ৰ লোকসভা নিৰ্বাচনৰ ৰণধংকা বজাবলৈ 100 কোটি টকা ৰাজকোষৰ ধন খৰচ কৰিবলৈ ওলাইছে এইবাৰ অসম চৰকাৰ। 1,30,000 কোটি টকাৰ ধাৰ থকাৰ পাছতো ফেব্ৰুৱাৰী মাহত পুনৰ 800 কোটি ধাৰ লৈ এপ্ৰিলত 100 কোটি টকাৰ বিহু পাতিবলৈ ওলোৱাৰ পাছতে এতিয়া চৌদিশে সমালোচিত হ'ব লগা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন।